Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা চাৰ্টলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। ইয়াৰে আগতে মই মোৰ বেবীৰ ভৰিৰ ছাপটো লৈ দেখুৱাইছিলোঁ কেনেকৈ ৰাখিছিলোঁ। ইয়াৰে পিছত মই এই ভৰিৰ ছাপটোৰ লগতে মই তাত কি এড কৰিলোঁ আৰু কেনেকৈ কৰিলোঁ সেয়া দেখুৱাই দিম। ইয়াৰ আগতেও মই বহুতবাৰ এমব্ৰইডাৰী হোপৰ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ যদিও মোৰ নিজৰ কৰা নাছিলোঁ আৰু লগতে গোটেইবোৰ ৰাউণ্ড ফ্ৰেমত কৰা আছিল। এবাৰ মই চাৰিকণীয়া এনেকুৱা ফ্ৰেমত কৰিম বুলি ভাবিছোঁ, যিটো গ্লাছ লগাম বুলি ভাবিছোঁ। সেই ফ্ৰেমত আপোনালোকে চাই থাকিব। এই বেলেগ একো নাই, মই বাছ বেবীৰ যিটো বাৰ্থৰ ডেটটো আৰু টাইম এইবোৰ এড কৰি দিম, লগতে তাইৰ নামটো থাকিব। তাৰপিছত আৰু বেলেগ তেনেকৈ একো নাই, আপোনালোকে শেষলৈকে চাই থাকিব আৰু ডিজাইনটো কেনেকুৱা লাগিছে ক'ব। একদম চিম্পল ডিজাইনত বনাইছোঁ, বাছ মেমৰি হিচাপে তাইৰ এইখিনি যাতে থাকে আৰু ভৰিৰ ছাপটো যাতে থাকে, সেইকাৰণে এনেকৈ ৰাখি থৈ দিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। আৰু লগতে যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে ফেচবুকত চাই আছে সেইসকলে ফ'ল' কৰি দিব মোৰ চেনেলটো, যদিহে আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে, আৰু লাইক শ্বেয়াৰো কৰি দিব। লগতে আহক এতিয়া গোটেই ভিডিঅ'খিনি আপোনালোকে শেষলৈকে চাই থাকিব আৰু কেনেকুৱা লাগিছে বাৰু জনাই দিব এবাৰ। ভিডিঅ'টো অলপ দীঘল হৈছে কাৰণ ষ্টেপ বাই ষ্টেপ গোটেইখিনি কৰা গৈছে আৰু আপোনালোকক দেখুৱাই দিছোঁ গোটেইখিনি কমপ্লিটটো মই নামটো ধৰি লওক কেনেকৈ লিখিছোঁ সেইখিনি দেখুৱাইছোঁ, কিন্তু কমপ্লিটটো নামটো যেনেকৈ মই এমব্ৰইডাৰী কৰাইছোঁ গোটেইখিনি দেখুৱাব নাই পৰা। ইমানবোৰ দেখুৱালে আৰু বেছি দীঘল হৈ যায়, সেইকাৰণে মই গোটেই ডিজাইনৰে অলপ পাৰ্ট দেখুৱাই গৈছোঁ, তেনেকৈ দেখুৱাইছোঁ। তেতিয়াহ'লে আহক এতিয়া কমপ্লিট ভিডিঅ'টো আপোনালোকে চাওক আৰু চাই মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিলে।
এয়া এমব্ৰইডাৰীখিনি কমপ্লিট হৈ গ'ল প্ৰথমতে এমব্ৰইডাৰীখিনি কমপ্লিট কৰাৰ পিছত ফটো 3খন লগাই দিছোঁ ফটো 3খন আপোনাৰ প্ৰথম হ'ল আমাৰ গুণুমাৰ যেতিয়া জন্ম হৈছিলে সেয়া ফটো আৰু ছেকেণ্ডত আপোনাৰ আমাৰ তিনিওজনৰে ফটো দিছোঁ তাৰপিছত থাৰ্ডত তাইৰ যেতিয়া 1 মান্থ হৈছিলে সেই ফটো দি দিছোঁ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চ' আজিলৈ আহিছোঁ বাই বাই